হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই ঘৰতে বনাব লৈছো ঢেকিয়া এটি হাত লগা ৰেচিপি বলকচোন দেখাইছে এয়া মই ঢেকিয়াখিনি লৈছো এখিনি বাছি মেলি ধুনীয়াকৈ ধুই লওঁ আৰু ইফালে আলু কাটি ললো আনফালে প্লেট এখনতে মই পিয়াজ কাটি ললো আৰু নহৰু দুফুটামান গুচাই ললো বাটি এটাতে মই সয়াবিন কেইটামান তিয়াই থৈছো আৰু ইফালে তাৱাখনতে মই তেল দি লৈছো তেলখিনি গৰম হোৱাৰ পাছতে মই নহৰু কেইফুটাও দি লৈছো এতিয়া দিলিছো কাটি থোৱা পিয়াজখিনি পিয়াজখিনি অকমান দেৰি ভজাৰ পাছতে কাটি লোৱা আলুখিনিও দি লৈছো এইখিনি অকমান দেৰি ভাজি লম এতিয়া আলুখিনি অকমান দেৰি ভজাৰ পাছতে হালধি আৰু নিমখ দি লৈছো সকলোৱে বনাই বাৰু কিন্তু মইনো কেনেদৰে বনাইছো মাত্ৰ আপোনালোকক সেইটোকে দেখাইছো আৰু দি লৈছো এটা ঢেকিয়াখিনি মই ঢেকিয়াখিনি অকমান ভজাৰ পাছতে মই তিয়াই থোৱা সয়াবিনখিনি দি লৈছো ইয়াতে এইখিনি এটা ঢাকনখন লগাই অকমান দেৰি সিজিবলৈ দিম গেছটো একদম মিডিয়াম কৰি পিনি আৰু ইয়াত ঢাকনখন খুলি চাইছো অলপ সিজি গৈছে এইখিনি চব্জিখিনি আৰু অকমান দেৰি সিজিবলৈ ঢাকনখন লগাই পিনি থৈ দিম এয়া মোৰ চব্জিকণো হৈ গ'ল এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেন্ট কৰি দিব আজিলৈ বাই বাই